নমস্কাৰ। দেখি যে সকলো বস্তু বেলেগৰপৰা বাহিৰ কৰিলোঁ আৰু যাবলৈ সময় হৈ গ'ল। প্ৰায় 11 মাহ সময় ইয়াত আমি থাকিলোঁ। কেনেকুৱা লাগিল অকণমান কোৱা। বহুত ভাল লাগিলে, বিশেষকৈ ইয়াত বতৰটো বহুত ধুনীয়া, বেছি গৰমো নহয় ঠাণ্ডাও নহয় আৰু হাৱা আহি থাকে, বহুত ভাল লাগে। আৰু এই বেক চাইডে যিটো দেখিছে, বেক চাইডে পাহাৰ আছে আৰু পাহাৰটোৰ ফালৰ পৰা এতিয়া বৰষুণৰ যিহেতু ছিজন আহিলে, ইয়াত দেখিছে ডাৱৰ লাহে লাহে বৰষুণ আৰম্ভণি হ'ব। এইফালে আমাৰ লগত বেগ টানি আছে, অকণমান কোৱা, নামি আহা, বেগ থৈ নামি আহা, যাবলৈ সময় হৈ গ'ল, নামি আহা। এইফালে আমাৰ বক্সাৰ আছে, বক্সাৰ অকণমান কোৱা, কেনেকুৱা লাগিল। বহুত ভাল লাগিল। ইয়াত কি মিছ কৰিবা এটি চি পুনে ঘৰত গৈ বা বেলেগ যেতিয়া ইউনিটত যাবা, কোম্পানীত যাবা, বেটেলিয়নত যাবা, কি মিছ কৰিবা ইয়াত, কেনেকুৱা কি ভাল লাগিছিল? ৱেডাৰটো খুব ধুনীয়া আৰু তেজপুৰ আমাৰ ৰিপন আছে, ৰিপনে কিবা এটা ক'ব, কোৱা অকণমান। বহুত বেয়া লাগিছে, এবছৰ আমি ইয়াত ট্ৰেইনিং কৰিলোঁ, এতিয়া গুচি যাবগৈ লাগিব, গ্ৰাউণ্ডখন মিছ কৰিম, আমাৰ উপস্থিতসকলক মিছ কৰিম, বহুত বেয়া লাগিল। তোমাৰ কিমান দিনমান হ'ল ইয়াত অহা? ইয়াত এবছৰ পাৰ হ'ল, এবছৰ 3-4 মাহমান হ'ল। একবছৰ ওপৰত হৈ গ'ল আৰু প্ৰায় বেৰেকবিলাক আমাৰ খালী গ'ল, বস্তু এতিয়া খাবৰ কাৰণে থালিবিলাক ৰখা হৈছে, বাকী প্ৰায় গোটেই বস্তুবিলাক আউট কৰা হৈ গ'ল। মই দুই এজনৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম, চাইডে সকলো চাক, এইবিলাক ৰুম খালী হৈ আছে। আৰু দুটা পাৰ্টি যিহেতু আছিলে, শিলচৰ আৰু গুৱাহাটীৰ দুটা পাৰ্টি, দুটা বেটচ, তেওঁলোক অহাকালি যাব, আমি আজি ওলাই আছোঁ। দেখিছে পূৰা খালী হৈ গ'ল। আৰু কোন আছে? মুকেশ আছে, আমাৰ মৰাং আছে, সেইটো ছাইড আমাৰ এইফালে চিৰিয়া আছে। চিৰিয়া কিবা এটা কোৱা, হে হেডফোন, চিৰিয়া পূৰা ৰেডি যাবলৈ, কেনেকুৱা লাগিল কোৱা, অকণমান হেডফোন খোলা। ভালেই লাগছে, বহুত দিন মানে কষ্ট কৰি এক বছৰ কাটলা, গোটেই এটা চলিৰ লগত আজি এৰি যাম, বেয়া লাগছে। বাকী বেছি মিছ কৰিবা কি, এডিচি পুনে মিছ কৰিবলগীয়া বস্তু ৰাও ছাৰক, আমাৰ যিজন পিটি ছাৰ হয় তেওঁক আমি বেছিকৈ মিছ কৰিম। আৰু এইফালে নেপালী আছে, নেপালী এইফালে হা কোৱা, বাদ্দিটো মৰিটো, বাদ্দি এইফালে আছে, অ' মুকেশ সিধা ৰজা কোচ বলো, এডিচি পুনে কে বাৰে মে কেছা লাগা পুৰা, পেলে ইধা ৰজা বঢ়িয়া লাগা, আচ্ছা লাগা, বঢ়িয়া লাগা, বাদ্দি ভি মেৰা বহুত আচ্ছা মেলা হে। पुणे पर क्या मिस करोगे जाके? पूरा हमारा स्कॉट 5 नंबर, एकजुट रह के पूरा काम किया, जहाँ भी काम देना था वो काम किया, और रोहन हथियार और जो भी क्रास चला उसके बारे में पढ़ाई किया, और आजा ये भी आ गया, एक हमारा नेपाली ईमानदार बंदा है, ये ईमानदार है, बैठ बैठ रोहन वहाँ, मेरा और उसका झगड़ा होता ही रहता है। कि बारा को कैन हुआ लगिल, बहुत भल लगिल। কি শিকিলি বেছিকে? গুলি কিমান ফুটালি, হিচাপ কৰিলি গুলি কিমান ফুটালি? ঐ আমাৰ এফালে 2500 হ'ব নেকি 2500 3000, এফালে আমাৰ আছে, কিবা এটা কোৱা, কিনো ক'ম, আমাৰ পৰা নামত যিমানবিলাক নাম হৈছিল, প্ৰগ্ৰাম হৈছিল, এবছৰ দিন ইয়াত থাকিলো, ট্ৰেইনিং কৰিলো, সকলো অসমৰ ল'ৰাই বহুত ভাল লাগিলে থাকি। আৰু এডিচি পুনে কি মিছ কৰিবা ঘৰত গৈ বা বেলেগ ইউনিটত গৈ? মিছ কৰিম, গোটেই ককাই ভাই হ'ব বেছি মিছ কৰিম, আৰু সকলো মিলাই জুলাই থাকিলো, এবছৰ দিন খতম কৰিলো, আজি এই থৈ যাবলৈ ওলাইছো, বেয়াও লাগিছে, কিছুমান শিলচৰ পাৰ্টি আছে তেওঁলোকক এতিয়া এই থৈ যাবলৈ লৈছো, শিলচৰ পাৰ্টি কাইলৈ কাইলৈ যাব, বহুত মিছ কৰিম, বেছিকে শিক্ষাগুৰুসকলক মিছ কৰিম। আৰু এডিচি পুনে ভাল লাগিল কি, ইয়াত কি ভাল লাগিল বেছিকে? এতিয়া যাব ওলাইছো, এডিচি পুনে কি বেছি অভাৱ পানীৰ, নেপালী আমাৰ জাগিৰুদ মৰিগাঁও সোচা নেকি বিহাৰ চে আসাম চে ইতনা দোষ বন পায় তো সিআরপি পে মিলা আমি আজ সে ফির মুলাকাত হোগি ইয়া নেই ও পতা নেই লেকিন আশা করতা হুঁ মুলাকাত হোগি ঠিক আছে থ্যাংক ইউ বাবু ইধার ভি হ্যায় কই আমাৰ চিনিয়ৰ, এই চিনিয়ৰ কিবা এটা কোৱা, চিনিয়ৰ আছিল আমাৰ অলপ তলে খিলা দেখিলা, কিবা এটা কোৱা, এই ফুলজোপা ওচৰত কেনেকুৱা লাগিল, চিনিয়ৰ আছিলা, ড্ৰিলো কৰিলা, প্লাটুন কামাণ্ডাৰ আছিলা 3 নম্বৰ, আৰু জাৰ্ণিটো কোৱা অকণমান। বহুত ভালেই লাগিল, আজি আজি মানে যাম আমি 10টা বজাত ইয়াৰ পৰা মুভমেণ্ট হ'ম। আৰু ইয়াত কি মিছ কৰিবা বেছিকৈ পুনে? আৰু এইখিনি যিহেতু আৰু কেতিয়াও লগ নহয় চাগে, কেতিয়াও এক নহব, দুই এজন লগ হব, আমাৰ সংস্থা আছে, সংস্থা কিবা লগাবিলা,
কাপোৰ কালাৰটো ইয়াৰ অলপ বেলেগ, অলপ মানে চিনিয়ৰ মানুহৰ নিচিনা, কিবা এটা কোৱা। কোনে কি বেছিকৈ মিছ কৰিবা? মিছ কৰিবলগা একো নাই, ইয়াত যিখিনি ফিজিকেল ট্ৰেইনিং হ'ল বহুত বঢ়িয়া ট্ৰেইনিং। বৈদ্য কিবা এটা কোৱা, আমাৰ তিনিচুকীয়া বৈদ্য আছে, আমাৰ এইফালে মৰিগাঁও। এই বিমল, নহালৈকে ভিডিঅ' কমপ্লিট হ'ব নেকি? পুনে মোৰ আজি আঠ দিন, মানে লাষ্ট দিন। কেনেকুৱা লাগিল ট্ৰেইনিং, কেনেকুৱা লাগিল তোক কোৱা অকণমান? ট্ৰেইনিং ভাল লাগিল। বেছিকৈ কি শিকিলা ইয়াত আহি ট্ৰেইনিঙত? আহি পাওঁতে আমি যেতিয়া আহি পাইছো তেতিয়া বিমল চিনিয়ৰ কেনেকুৱা লাগিল গোটেই জাৰ্ণিটো কোৱা অকণমান? প্ৰথমত আৰু কি হ'ব, আজি আৰু বহুত দুখত ইয়াত কেতিয়া আহিছিলা? আমি আহিছিলো তোমাৰ যোৱা বছৰত এপ্ৰিল মাহত আহিছিলো, এপ্ৰিলত আহিছিলো। আৰু এক বছৰ তোমাৰ মে জুন দুমাহ থাকিলে, এক বছৰ দুমাহ হৈ গ'ল প্ৰায়। এই এক বছৰ দুমাহ ইয়াত যোনটো পৰিৱেশ, নিজৰ ঘৰৰ নিচিনা আছিলোঁ, লগৰ বন্ধুবিলাকৰ ভাইটি দাদাৰ নিচিনা আছিলোঁ, বহুত মৰম কৰিছিল, হাই কাজিয়া এনে ফূৰ্তি কৰিছিলোঁ। আৰু তাৰ মা দেউতাৰ হিচাপে পূৰা ট্ৰিটমেণ্ট কৰিছিল, কিবা ভুলি মাৰিছিলোঁ। এতিয়া বহুত বহুত মিছ কৰিম সবকো, যিহেতু আজি লাষ্ট দিন। যাবলৈ মন গৈছে কিন্তু যাব মন যোৱা নাই, এনেকুৱা এটা। আৰু এইখিনি মানুহ হয়তো কেতিয়াবা এক নহ'ব আৰু, যিহেতু 300-500 জন এবাৰ দেখা পাইছে, কিন্তু তেওঁৰ ডিউটি মই কি কৰিম, কিন্তু বহুত বিয়া কম মাৰিছিলো, গালি মাৰিছিলো, কাম নকৰে আমাৰ ৰুজুতি ভাইক, বহুত মিছ কৰিম। আৰু কি কম আৰু, এটাই কথা, আৰু যিটো ইউনিটি বা একতা যিটো মানে আমাৰ আছিলে, যিহেতু গোটেইখিনি অসমৰে আছিলে, এইটো কাৰণে আমাৰ ট্ৰেইনিঙত কোনো ধৰণৰ তেনেকুৱা অসুবিধাৰ সৃষ্টি নহ'ল। ইয়াত ফৌজ এনেকুৱা এটা বস্তু, মানে নীতি নিয়মৰ মাজত থাকো, যেনেকুৱাই লৰা নহওক আমি তেওঁলোকৰ লগত। আমাৰ ডিব্ৰুগড়ৰ মৃদু আছে, মৃদু কিবা এটা কব, কোৱা কিবা এটা কোৱা। আৰু সেই ইউনিটিটো, যিটো ইউনিটি মানে অসমৰ কোন ধৰণৰ অসুবিধা যিটো নহ'ল আমাৰ গ্ৰুপটোৰ, আমাৰ দেশখন আৰু বহুত আমি, কাৰণ চিভিলিয়ানৰ আমাৰ চাহানি আছে, চাহানি এইফালে আমাৰ ধেমাজি চাহানি মনত পৰিব। আজিৰ পৰা চবে বেলেগ বেলেগ গুচি যাব, চবে ডিচি চিলচা যাব, আমি গুৱাহাটী যাম, চিলচা পাৰ্টি কালি যাব, বহুত বেয়া লাগিছে। সকলো প্ৰায় ৰেডি হৈ গ'ল এতিয়া যাবৰ কাৰণে, আৰু আমাৰ বেগবিলাক ইয়াতে ৰাখিছোঁ, বেগবিলাক গাড়ী আহিব, এতিয়া গাড়ী লোড কৰিম, তাৰপিছত আমি ট্ৰেইনৰ কাৰণে ৰেডি হ'ব লাগিব। ইমান বস্তু লৈ যিহেতু ফ্লাইটত যাব নোৱাৰি, আৰু মুভমেণ্ট আমাৰ সদায় ট্ৰেইনতে হয় বেছিভাগ, সেইটো কাৰণে আৰু আমাৰ ৰুমটো দেখাই দিওঁ, যিটো ৰুমত আমি আছিলোঁ, সেইটো ৰুমতে আমি আছিলোঁ। আৰু কৃষ্ণমান ইয়াত অকলে আছে, ইয়াত যিকেইজনৰ চামান আছে এইবিলাক চিলচৰ পাৰ্টি, সিহঁতে কালি যাব, আমি আজি যিহেতু যামগৈ। আৰু প্ৰায় বস্তু খালি এইখিনিতে আছিলোঁ প্ৰায় এক বছৰ দিন, এইটো ৰুমতে কটালোঁ মই, প্ৰথম আহি এইখিনিত আছিলোঁ, তাৰপিছত এইটো চাইডে আহিলোঁ, অৱশেষত লাষ্টত এইখিনি আছিলোঁ। কৃষ্ণ কিবা এটা কোৱা, নগাঁৱত এতিয়া যিহেতু পানীৰ সমস্যা, কি ক'বা? ঘৰত পানী হৈছে নেকি? নাৱলৈ যাব লাগিব, দলং যিহেতু ভাঙিলে অসমত দেখিলে, বা যিহেতু ভবাতকৈ বেছি পানী হৈ গ'ল সেইটো কাৰণে। আৰু বাকী একো নাই, সময়ৰ লগত সকলো মিলি যাব যিহেতু। আৰু কেনেকুৱা লাগিছে আজি প্ৰায় এবছৰ সময়? ভালো লাগিছে, ঘৰ যাম, কিন্তু বেয়াও লাগিছে, এবছৰ যি বন্ধুত্ব হৈ গ'ল সেইখিনি আমি এইটো যাব লাগিব। এতিয়া আকৌ কেতিয়া লগালগি হ'ম, কাৰ লগত লগালগি হ'ম ঠিক নাই, হয় চিয়াপি এবাৰ ক'ব নোৱাৰি কেতিয়া কালত কোন লগ হ'ব। আৰু থেংক ইউ, বাহিৰত আমাৰ আছে, যিহেতু এইটো লাষ্ট ভিডিঅ' আৰু ইয়াৰ পিছত হয়তো লগ নহ'ব আৰু কেতিয়াও। এইফালে ৰহমান আছে, ৰহমান ভিডিঅ' কলত লাগি আছে, আমাৰ কল্যাণ একদম পুৰা ঘড়ী লগাই ফিট পুৰা চি আৰ পি এফ, কিবা এটা কোৱা, কেনেকুৱা লাগিছে, কাক এৰি যাবা, বেছিকৈ মিছ কৰিবা কাক? সবকে মিছ কৰিম, আমাৰ স্কোৱাডৰ বহুত যিমান ল'ৰা আছিল, একেলগে আছিলোঁ, মজা কৰি আছিলোঁ,
সুখ দুখৰ মাজত আছিলোঁ, মজা আছিল। আৰু চাৰি নম্বৰ স্কোৱাড আমাতকৈ ছিনিয়ৰ বেট, কিবা এটা কোৱা, সকলোৱে কোৱা, কি কোৱা? চাহানি বেলেগ ছাৰৰ লগত ফটো উঠি আছে, যিহেতু চাদ্দাম এইবিলাক চাদ্দামক বহুত কামত দিলো, এতিয়া শিলচৰ পাৰ্টি যিহেতু যাবলৈ সময় হৈ গ'ল। আমি কাইলৈ যাম, আজি ইয়াতে গুৱাহাটী আমাৰ ট্ৰেইনৰ টিকেট অলপ দেৰি হ'ল টিকেটটো হ'বলৈ, আমি কাইলৈ যাম, বহুত মিছ কৰিম, বহুত মিছ কৰিম। ঠিক আছে, ৰহমানে গোটেই বছৰ কামত দিলো, মোৰ লগতে থাকিলে মোৰ বাতি নহয়, মোৰ অকমান গেপ আছিল চেষ্টা বা, তথাপি তাক মই বহুত বেছি কামত দিলো, আৰু বেয়া নাপালে হ'ল, বেয়া পালেও উপায় নাই এতিয়া। আৰু আৰু সকলোকে বহুত বেছি মিছ কৰিম, যিহেতু প্ৰায় একবছৰ এটা সময় আমি যিহেতু অহা অকণমান দেৰি হৈছিল, ইয়াতে প্ৰায় 11-12 মাহলৈকে ইয়াতে আছে ইয়াতে, আৰু আমি অহা অকণমান দেৰি হৈছিল, সকলোৱে গম পাই আমি কেতিয়া আৰু বাকী মিছ কৰিবলগা বস্তু হৈছে এটিচি পুনেৰ যিটো ৱেডাৰ, এইটো ৱেডাৰটো সকলোৱে বেছিকৈ মিছ কৰিব, যিহেতু ইয়াত যিটো পৰিৱেশ, ত' ৰাতি সদায় ঠাণ্ডা হয়, ৰাতি আমি সদায় কাপোৰ শুব পাৰোঁ খুব ধুনীয়াকৈ। আৰু ৰিপন আছে, ৰিপন ফিলা হা, আৰু এটিচি পুনেৰ যিটো ৱেডাৰ, এই ৱেডাৰটো আমি সদায় মিছ কৰিম, আৰু ঘৰত যেতিয়া যাওঁ আমাৰ তাতে যিহেতু যথেষ্ট বেছি গৰম, আমাৰ হোজাইত গৰম সকলোৱে জানে, আৰু অসমত যিটো বানপানী সমস্যা কিবা কিবি ধেৰ সমস্যা চলি আছে বৰ্তমান, কিন্তু ইয়াতে তেনেকুৱা ধৰণৰ সমস্যা নাই। আৰু 350 চবতকৈ লাষ্টত আহিছিলে, ইয়াৰ লগত প্ৰথম আহি আমি দুটা কাম আৰম্ভণি কৰিছিলোঁ, আৰু সেইখিনিয়ে কথা, মোটামুটি প্ৰায় এক বছৰ সময় আমি পাৰ কৰিলোঁ এনেকৈ ট্ৰেইনৰ মাজে। ইয়াৰ পিছত সকলো নিজৰ নিজৰ বেটেলিয়নত যাব, ইঞ্জিনত যাব, কম্পেনীত যাব, বেলেগ বেলেগ কামত নিয়োজিত হৈ যাব, আৰু এই সময়টো কেতিয়াও আমি ঘূৰাই নাপাওঁ, সেইটো কাৰণে সাঁচি ৰাখিলোঁ এনেকৈ। আৰু সকলোকে ধন্যবাদ আমাক এই 1 বছৰ আমাৰ সৈতে সহযোগ কৰাৰ কাৰণে, আৰু এইদৰে আমাৰ ভিডিঅ'বিলাক আপোনালোকে চাই থাকিব। আজি ভিডিঅ'টো ইমানে, নেক্সট অকণমান অপেক্ষা কৰোঁ, নেক্সট ভিডিঅ' আকৌ আহি আছে। ধন্যবাদ।